Namaskar, Assam TikToks YouTube channel lot apunaluk hokoluke moy man chhe swagatam janaisu aru ei murkhotot apunalukor babe loi hisu kebatao guruttopurna khobor. Azir khondhiar prothom to guruttopurna khobor tu hoise. Miya musalman uzoni loi gole mukhyamantri nirapotta dibo nuwaribo pare. Usonit bohu khilonjia luke bohobah kore. Agrahi monubhab loi uzoni loi jam boli kole nohobo. অসমীয়াই নিবিচৰাকৈ মিয়া মুছলমান উজনিলৈ গলে বিপদ হোৱাৰ আশংকা তেনে বিপদত মিয়া মুছলমানক মুখ্যমন্ত্ৰীয়ে দিব নোৱাৰে নিৰাপত্তা মিয়া মুছলমান উজনিলৈ গলে আইন শৃংখলা বিঘ্নিত হোৱাৰ আশংকা এআইইউডিএফ বিধায়কক অগ্ৰাসী মনোভাৱ ত্যাগ কৰাৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে জামেই বুলি যদি কয় তেতিয়া পৰিবেশ হলনি হৈ পৰিব পাৰে Hotonot Miya Musulmanok loi khakhok biruddher masot etia bagjuddho Miya Musulman ujoni loi kole mukhyamantri nirapotta dibo nuwaribo pare boli teo etia montobyo korise ei murhutor ditiyoto guruttopurno khobor tu hoise Hotonot biruddher hoite mukhyamantrir bagjuddho namonir pora ujoni ahomoloi Miya kiyo sapo Miya Musulmanok ami ahom khon loboloi nidiu Miya Musulmanok loi khotonot uttapta paristhitir srishti hoise Birodhir mote ahomor pora Miya khedibo noware Mukhyamantrie pratyuttorot dile hunkar Namoni lole uzoni ami Miyak loboloi nidiu Khotonot birodhir hoite mukhyamantrir bagjuddho Namonir Miya Musulman uzoni loi kam koriboloi juar odhikar ase boli Aminul Islamor montobyo Aminul Islamor montobyok mukhyamantrie uthai luwar ahban Karbi Anglongot moi jodi zor jabardasti humao Karbi rajye muk beya pabo Khilonjia manukhini bah kora onsolole agrahi rupot gole aru hulastor barhibo Agrahi rupot ujoni loi Miya Musulman humale ain shringkhola porichalona koratu mur babe kothin hobo Ujoni loi mas bondho korak loiyo mukhyamantrie protikriya উজনিলৈ মাছ বন্ধ কৰি দিব পৰা পৰিস্থিতি আনি দিব পৰা হ'ব হিহতে অহকাৰী হয়তো খাৰুপেটিয়াৰ পৰা গুৱাহাটীলৈ পাছলি নপঠাও বুলি কৈ দিব এনে ধৰণৰ মন্তব্য দি খতনলৈ দুবাৰ তিনিবাৰ আহে আইন শৃংখলা পৰিচালনা কৰাটো সম্ভৱ নহ'ব হিহতে মনত অর্থনৈতিক অৱৰোধ কৰিব পৰা মানসিকতা পুহি ৰাখিছে নামনৰ মিয়া মুছলমান উজনিলৈ কাম কৰিবলৈ জুৱাৰ অধিকাৰ আছে বুলি আমিনুল ইসলামৰ এই মন্তব্য আমিনুল ইসলামৰ মন্তব্যক মুখ্যমন্ত্ৰীয়ে উঠাই লোৱাৰ আহ্বান জনাইছে এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে উজনিলৈ মাছ বন্ধৰ সিদ্ধান্তৰ পাছতেই মাছৰ বেপাৰীৰ মাজত হাহাকাৰ উজনিৰ মাছৰ বজাৰত হুৰে হুৰে বৃদ্ধি পাইছে এতিয়া মাছৰ দাম মিয়া খেতা অভিযানৰ পাৰ্শ্বক্ৰিয়া দেখা পোৱা গৈছে উজনিৰ মাছ বজাৰত স্থানীয় মাছৰ লগতে হুৰা হুৰে বৃদ্ধি পাইছে সালানি মাছৰ দাম বিভিন্ন প্ৰান্তৰ লগতে মাৰ্ঘেৰিটাত মাছ বিচাৰি বেপাৰীৰ মাজত এতিয়া হাহাকাৰ জোৰহাটতো আবেলিৰ ভাগৰ পৰা প্ৰভাৱ পৰিব মাছ বন্ধৰ পাৰ্শ্বক্ৰিয়া উজনিলৈ মাছ বন্ধৰ সিদ্ধান্তৰ পাছতে মাছ বেপাৰীৰ মাজত এতিয়া মাছ বিচাৰি লাগিছে হাহাকাৰ এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে মিয়া খাতাও অভিযানক লৈ অসম মিয়া পৰিষদৰ সভাপতি আব্দুল বাটনৰ প্ৰতিক্ৰিয়া মিয়া সকল বৰ্ণবাটৰ বলি হৈ মিয়ালৈ পৰিৱৰ্তন হৈছিল তালুকদাৰ বৰুৱা কলিতা ভূঞা আদিৰ পৰাই মিয়ালৈ ধৰ্মান্তৰ হৈছে মিয়া সকল তেওঁলোকো থলুৱা অসম ভূখণ্ডৰ খিৰঞ্জীয়া মানুহ মিয়া সকলৰ সম্পৰ্কত অধ্যয়ন কৰাৰ আহ্বান উজনিৰ জাতীয় দল সংগঠনক আৰক্ষী প্ৰশাসনক তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণৰ দাবী মিয়া পৰিষদৰ সভাপতি আব্দুল বাটেনৰ গৌৰীপুৰত মিয়া খাটাও অভিযানৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী হাতত লয় সংখ্যালঘু জনতাই এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে ইউপিআই নহয় এইবাৰ আহি আছে ইউএলআই Reserve Banker এই সিদ্ধান্তত কি সুবিধা পোৱা যাব ঘৰতে হোক বা বাহিৰতে হোক একে ঠাইতে বহি টকাৰ লেনদেন কৰাটো এতিয়া ভাতৰ লগত পানী খোৱাৰ দৰে হৈ পৰিছে তাৰ একমাত্ৰ কাৰণ হ'ল UPI দ্বাৰা সহজ কৰি তোলা অনলাইন পেমেন্টৰ সুবিধা সকলো কাম ফোনৰ পৰা এটা ক্লিকতে হয় এইবাৰ ঋণৰ ক্ষেত্ৰতো এই সুবিধা উপলব্ধ হ'ব তাৰ বাবে ভাৰতৰ ৰিজাৰ্ভ বেংকে বিভিন্ন প্ৰযুক্তি আনিবলৈ গৈ আছে এই সন্দৰ্ভত ৰাজ্যপাল
শক্তিকান্ত দাসে সবিশেষ দাঙি ধৰিছে। এই বৰ্ষটোৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে দেশৰ 50% ভোটাৰৰ আৰু ভৰসা নাই মোদীৰ ওপৰত। চাঞ্চল্যকৰ তথ্য সমীক্ষাত প্ৰকাশ পাইছে। লোকসভা নিৰ্বাচনৰ কাৰ্যত বিপৰ্যয়ৰ সন্মুখীন হৈছে এতিয়া বিজেপি। নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ সহায়ত NDA চৰকাৰ গঠন কৰিবলৈ সক্ষম হয় তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হয় নৰেন্দ্ৰ মোদী। কিন্তু ক্ষমতালৈ আহিলে কি হ'ব সমীক্ষাৰ প্ৰতিবেদন নৰেন্দ্ৰ মোদীৰ বাবে বৰ ভাল নহয়। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে প্ৰসংগ নাৰী নিৰ্যাতন, মুখ্যমন্ত্ৰীক ধৃতৰাষ্ট্ৰ সজায় বিধায়ক অখিল গগৈৰ প্ৰতিবাদ। অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ দ্বিতীয় দিনাও বিধায়ক অখিল গগৈয়ে প্ৰতিবাদ সাব্যস্ত কৰে। নাৰী নিৰ্যাতন প্ৰসংগত বিধায়কগৰাকী চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধৃতৰাষ্ট্ৰ সজালে বিধায়ক অখিল গগৈয়ে। অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ মংগলবাৰে দ্বিতীয় দিনা পুৱাই বিধানসভা চৌহদত প্ৰতিবাদ মুখৰ হৈ পৰে বিধায়ক অখিল গগৈ। এইবাৰৰ তেওঁৰ প্ৰসংগ হৈছে নাৰী নিৰ্যাতন। বাংলাদেশী মুছলমান খেদিব পাৰিলেহে উজনি অসম বাচিব, হুজাই শিলাদিত্য দেৱৰ এই বিস্ফোৰক মন্তব্য। উজনিত জালি কাগজেৰে বাংলাদেশী মুছলিমসকলে NRCত অন্তৰ্ভুক্ত হৈছে বুলিও তেওঁ এতিয়া মন্তব্য কৰিছে। উজনি অসমত দল সংগঠনে আৰম্ভ কৰা অভিযানক পূৰ্ণ সমৰ্থন জনাইছে এতিয়া শিলাদিত্য দেৱে। হুজাইত শিলাদিত্য দেৱে কয় যে সংগঠনকেইটাই বাংলাদেশী মুছলিম খেদিব পাৰিলেহে উজনি অসম বাচিব। উজনিত বাংলাদেশী মুছলিমসকলে ৰাজনৈতিক অগ্ৰাসন আৰম্ভ কৰিছে বুলিও মন্তব্য কৰিছে এতিয়া বিধায়ক শিলাদিত্য দেৱে। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে উজনি অসমলৈ যাব নোৱাৰিব মিয়া, কোনো কাৰণতে মিয়াক দখল কৰিবলৈ দিয়া নহ'ব অসম। এই মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কৈছে যে উজনি অসমলৈ এতিয়াৰে পৰা যাব নোৱাৰিব মিয়া, কোনো কাৰণতে মিয়াক দখল কৰিবলৈ দিয়া নহ'ব অসম। আজি 27 আগষ্ট তাৰিখ মংগলবাৰে অসম বিধানসভাৰ দ্বিতীয় দিনটো উত্তাল হৈ পৰিছে ঘটনাৰ মজিয়া। আজি সদনত প্ৰশ্নোত্তৰত মিয়া সন্দৰ্ভত গৰজি উঠিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মিয়া সন্দৰ্ভত কয় যে কোনো কাৰণতে মিয়াক অসম দখল কৰিবলৈ দিয়া নহ'ব। উজনি অসমলৈ যাব নোৱাৰিব মিয়া, মিয়া মুছলমানক মই অসম দখল কৰিবলৈ নিদিওঁ, মই অসমীয়াৰ পক্ষত অসমীয়াৰ হৈ মাত মাতিমেই। বিধানসভাত আজি এইদৰে গৰজি উঠে মুখ্যমন্ত্ৰী। মিয়া মুছলমানে অসম দখল কৰিব বুলি বিৰোধীয়ে উল্লেখ কৰাৰ পিছতে মুখ্যমন্ত্ৰীয়ে হুংকাৰ দি এইদৰে কয়। বিধানসভাৰ অধিৱেশনত ঢিংকান্ত আৰু শিৱসাগৰৰ ঘটনাৰ বিষয় উত্থাপন হোৱাৰ পাছতে মুখ্যমন্ত্ৰীক উভতি ধৰা শ্ৰেষ্ঠ চৰা অখিল গগৈয়ে তাৰ লগতে ধৰি বিৰোধী বিধায়কসকলো মুখ্যমন্ত্ৰীয়ে ভাষণ দিবলৈ আৰম্ভ কৰাৰ লগে লগে বিৰোধী বিধায়কসকলে ইটোৰ পিছত সিটো প্ৰসংগ উত্থাপন কৰি মুখ্যমন্ত্ৰীক ব্যতিব্যস্ত কৰি তোলাৰ চেষ্টা চলায়, যাক লৈ সদনতে হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয়। সেই সময়তে মাৰ্চেল লগাই সদনৰ পৰাও বাহিৰ কৰি দিয়া হয় অখিল গগৈক।